And chicken, no? Chicken gravy. Hello everyone, welcome back to my YouTube channel. Aha koru apnalok sokole bahut bahut bhale ase aru moyo bhale asu. Aji mo apnalokor eta most requested video loi ahisu. Apnaloke hoyto thumbnail dekhibele gome paise je moi aji Guwahati University canteen bilak cover koribole sam. Canteen ot kun kekhon canteen ot ki ki special item mona hoy. Apnaloke gome paise sake mo apnalok ki bujabo bisarisu. Amar university la ahe ahi pale dekhibo je canteen bilak ase kintu apnalok confuse hobo pare no je kun khon canteen ot khao kun khon canteen ot nakha boli. Take apnalokor ei kam tu moi easy koribo. My go pelai more at a honest review deal, boot food blogger to a corner zemene palnole, halbulikoi, but more than a conokoro, mood test on Uzai at a honest review deal, a sestakoim, a hakor vlog to Sabele Palpabo at a unique blog banal sestakoiso, so the palpa and her like corribo and a power, so become a notunta is a motion of Sabo Babet and her subscribe corribo. So Bolok at a video to Mazola Agar Bolok. Amar Guwahati University loi prathombar aha ba agote ahin upahokolok ebar rasta tu dekhuai dibolo bisarisu eya atm ketar khere eta rasta jai mane belek belek department tu pai baro department or video moi pisot bhalke apnalokok details ot dim so eya etu rastare apnalok jabo edinote jehetu gutei khini canteen cover koratu mur karone possible noy jehetu moi iman beshi khabo nuaru he karone moi aje ekhon canteen e bhalke apnalokok dekhuam tar pisot next video boro dekhai dekim baro details moi jun khon canteen ot aje apnalokok loi jam he khon canteen or nam hoise Disang food court to bolok Disang food court loi jao tare khana tu test koru aru apnalokoku ebar dekhao bolok. So guys, this is Disang food court. So guys, I am going to Disang food court and I am going to eat it because it is warm. So this is a menu for reasonable price. I am going to eat it. So this is a menu for us. We are going to eat it. We are going to eat it. I am going to test it. This is the menu guys. A price goes up. Khub reasonable. দেখিছ নে আৰু আৰু আছে ইয়াত মই বেছিকে কি খাও জানে নে ইয়াত মই বেছিকে এ আছে এ ৰুটি আৰু চিকেন খাও বলক এতিয়া কিচেনৰ ভিতৰলৈ যাও আৰু তাৰে পৰিবেশ দেখাও আপোনালোকক বলক So guys, order ahi gol chicken fried rice disilu aru roll eta disilu chicken roll take eta mo khai pele review korim apnaloko ge review kore dim asolte mo agote khua hoy yat khai thaku mo dada jano sinaki mor to take eta mo khailo khailo pele apnaloko test koyese. So guys, eta mo kham now fried rice er logot chutney dise logote eya chicken or gravy junto okoman agote apnaloko khaisilu eya gravy tu namai loisu. Very tasty guys. So
চাটনিটো একদম ভেদভেদ মই আগতেও ক'লোঁ আপোনালোকক চাটনিটো বিৰাট টেষ্টি গাইজ ফ্ৰাইড ৰাইচটো দেখালোঁ আপোনালোকক খালোঁ টেষ্ট কৰিলোঁ তো এতিয়া মই ৰোলটো টেষ্ট কৰিম দিছ ইজ দ্য ৰোল এইটোৰ দাম হৈছে 50 rupees তো ৰোলটো এনেকৈ 30 মিনিট লগালোঁ ইমান ষ্টাফিং আছে দেখিছে মই ভালকৈ আপোনালোকক কৈ আছো ধৰণত খাই লওক 2000 years later হেল্ল' গাইজ মই আহি গ'লোঁ দিছাং ফুড কৰ্টৰ পৰা আৰু দিছাং ফুড কৰ্টত আৰু বেলেগ বেলেগ আইটেমো আছে দেই ভাল ভাল যোনটো হৈছে ম'ম' ম'ম' মানে ওৱান অফ দি ফেভৰেট হয় কিন্তু ম'ম' মানে কি জানেনে বেছি নবনায়েই আগতে মানে বেছিকৈ বনাইছিল যেতিয়া খাবলৈ গৈছিলোঁ টেষ্টি আছিল তাৰপিছত ম'ম' বিচাৰিলে ইমান নাপায়েই হ'লেও আপোনালোকে বিচাৰিব কেতিয়াবা বনাব পাৰে ন মানে মাজে মাজে বনাই মই যিদিনা মানে বনাই সিদিনা নাপাওঁ তো সেই গৈ যায় কাৰণ টেষ্টি টেষ্টি হয় ন চবে বিচাৰে ম'ম' তাকে ম'ম'টো খাব মন আছিল ম'ম' খাব নাপাই পেলাই মই ফ্ৰাইড ৰাইচ খালোঁ আৰু ফ্ৰাইড ৰাইচো ভালেই আৰু 60 rupees ভালেই আৰু তাৰপিছত ৰোলটোও ভাল আছিল 50 rupees তাৰপিছত চাটনিটোৰ কথাটো ক'বই নালাগে আৰু চাটনিটো বহুত ভাল আৰু কি ক'ম কি ক'ম ইয়েছ হেৰি চবচে বেছি মোৰ ভাল লগা বস্তুটো হৈছে চিকেন থালি আৰু ভেজ থালি যদি আপোনালোকে ভাত খাই ভাল পায় মোৰ নিচিনা মই মানে বেছিভাগ এক্সামৰ টাইমত হোষ্টেল গৈ পেলাই আকৌ নাখাওঁ আৰু মাজতে যেতিয়া ব্ৰেক থাকে তেতিয়া মই বেছিভাগ মানে তাতে গৈ থালিয়ে খাওঁ থালি ট্ৰাই কৰোঁ আপোনালোকে থালি ট্ৰাই কৰিব পাৰে দেই তাতে হয়তো 50 নে 60 কিবা তেনেকুৱা আপোনালোকে হয়তো প্ৰাইচটো দেখা পালে মেনুখনত মই এতিয়া একজেক্টলি মনত নাই তো মানে টেষ্টি আপোনালোকে এফৰ্ডেবল মানে ফুড আৰু তাত গৈ পেলাই খাব পাৰে কলেজ ষ্টুডেণ্টৰ কাৰণে ভাল হয় আৰু এটা কথা ক'বলগীয়া আছিল দিছাং ফুড কৰ্টৰ দাদাসকল খুব মানে খুব বেছি ছাপৰ্টিভ আছিল মই গৈ পেলাই কৈছিলোঁ যে দাদা ভিডিঅ' বনাব পাৰিম নেকি আপোনালোকে ইমান ধুনীয়াকৈ মোক এলাও কৰিছে ইমান ভালকৈ ছাপৰ্ট কৰাৰ কাৰণে বহুত বহুত থেংক ইউ বহুত বহুত ধন্যবাদ আপোনালোকক আৰু নেক্সট আপোনালোকৰ বেলেগ বেলেগ আইটেমো মই ট্ৰাই কৰি মোৰ দৰ্শকক দেখুৱাম মোৰ ভিউৱাৰ্ছখিনিয়ে চাই নিশ্চয় ভাল পাব আৰু আশা কৰোঁ মোৰ ভিডিঅ' চাই পেলাই বহুতেই যাব আপোনালোকৰ দিছাং ফুড কৰ্টলৈ সেইটোৱে আৰু আপোনালোকক বহুত বহুত ধন্যবাদ নেক্সট আকৌ যাম মই ভিডিঅ' বনাবৰ কাৰণে এদিনতে গোটেইখিনি কেণ্টিন এক্সপ্ল'ৰ কৰা ইজ নট পচিবল আপোনালোকেও জানে এদিনতে ইমানখিনি খাব নোৱাৰোঁ মই কাৰণ বহুত বহুত কেণ্টিন আছে তো গোটেইকেইখন কেণ্টিন এটা ভিডিঅ'ত সোমাবলৈ দিগদাৰ মই এদিনতে খাই শেষ কৰিব নোৱাৰোঁ তো গাইজ এতিয়া আবেলি হৈ গ'ল অকণমান ওলাই আহিছিলোঁ তাকেই বোলো ভিডিঅ'টো এণ্ড কৰোঁ আশা কৰোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে বেলেগ বেলেগ কেণ্টিনবোৰ মই এক্সপ্ল'ৰ কৰিম আৰু আপোনালোকৰ মাজলৈ ভিডিঅ' লৈ আহিম আশা কৰোঁ ভিডিঅ'বোৰ আপোনালোকে চাই থাকিব আৰু যদি এতিয়ালৈকে ভিডিঅ'টো চাই পেলাই ভাল পালে তেনেহ'লে লাইক কৰিবলৈ নাপাব যদি নতুনকৈ চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব তো আজিলৈ ইমানেই বাই